নিতিন নিতিন সোয়াময় কি পালু আমার লুরালির ফটো মুকসুয়া এতিয়াত কই কিমান বেলেগ লাগিছে এটু পাইনাপলৰ কেক নেকি ও এতিয়া তো মোৰ চকলেট কেকহে ভাল লাগে ঠিক কইছা সোয়াই হালধিয়া পোশাক জৰ জি মুক মায়ে পিনাইছিল এতিয়া তো মোৰ নীলা ৰং ভাল লাগে ও ও হে হাফ পেন্ট এতিয়া মোলৈ নজুৰে এতিয়া মই আগতকৈ উখ আৰু আত্মবিশ্বাসৰে ভৰা অনুভৱ কৰো মই ডাঠি কব পাৰো যে এতিয়া আমি এনে পোশাক পিনি আমাৰ বন্ধুসকলক কেতিয়া লগ পাব নিবিচাৰিম তোমালোক দুয়ো আহা অলপ ফল মূল খাই লোৱা যেতিয়া তুমি লাহে লাহে ডাঙৰ হবা নিজৰ শৰীৰ আৰু জীৱনশৈলীত বহুতো পৰিৱৰ্তন অনুভৱ কৰিবা কিশোৰ অৱস্থাত মানুহৰ শৰীৰত বহুতো পৰিৱৰ্তন আহে সকলোতকৈ গুৰুত্বপূৰ্ণ পৰিৱৰ্তন যি যুৱ অৱস্থাক প্ৰদৰ্শন কৰে সেয়া হৈছে ল'ৰা আৰু ছোৱালীৰ প্ৰজননৰ বাবে সক্ষম হয় যেনে 12 বছৰৰ পৰা 16 বছৰৰ ছোৱালীবোৰৰ প্ৰত্যেকৰ মাহত 3-5 দিনলৈ মাহেকীয়া ধৰ্ম আৰম্ভ হয় অঁ এয়া সত্য ল'ৰাই নিজৰ উচ্চতা মাত তথা শৰীৰত বহুতো পৰিৱৰ্তন অনুভৱ কৰে তেওঁলোকে শুই থাকোঁতে বা সাৰ পাওঁতে হঠাতে স্খলন অনুভৱ কৰে এয়া যুৱাৱস্থা আৰু ডাঙৰ হোৱাৰ চিন আৰু একেবাৰে সামান্য কথা মাহেকীয়া ধৰ্ম আৰু ৰাতি স্খলনৰ সময়ত ব্যক্তিগত স্বচ্ছতা ৰখাটো গুৰুত্বপূৰ্ণ কাৰণ ই আপোনাক স্বচ্ছ আৰু সুস্থ কৰি ৰাখে অনুগ্ৰহ কৰি পৰিষ্কাৰ পোছাক পিন্ধিব যি ধোৱা আৰু ৰ'দত শুকোৱা হয় কমলক চিন্তিত দেখিছো তাই ঠিকে আছেতো মই তাৰ লগত কথা পতা উচিত হাই কমল কেনে আছা তুমি তুমি কিবা চিন্তাত থকা যেন লাগিছে সকলো ঠিকে আছে নহয় মই নাজানো মোৰ এনেকুৱা লাগে যে মই অন্য ছোৱালীৰ দৰে দেখা ধুনীয়া নহয় মই এওঁলোকৰ লগত ফটো তুলি ফটোখন বেয়া কৰিব বিচৰা নাই তুমি যেনেকুৱা তেনেকুৱাই তুমি ধুনীয়া হয় তুমি ইমান প্ৰতিভাশালী আৰু প্ৰত্যেক বছৰ বিদ্যালয়ৰ ডায়েৰীৰ থিম প্ৰস্তুত কৰা প্ৰকৃত সুন্দৰতা আমাৰ ভিতৰত সোমাই থাকে যাক আমি আমাৰ কৌশল আৰু কলাৰ মাধ্যমে প্ৰকাশ কৰোঁ কিন্তু মোৰ উচ্চতা কম আৰু মানুহে মোক জোকায় যে মই কেতিয়াও ওখ হ'ব নোৱাৰিম আৰু মই যুৱ অৱস্থাত প্ৰৱেশ কৰিব নোৱাৰিম এয়া কেৱল কিশোৰ অৱস্থাৰ সৈতে জড়িত ভ্ৰান্তি আৰু ষ্টেৰিঅ'টাইপ তোমাৰ মীনা মেমৰ ক্লাছ মনত আছেনে এগৰাকী কিশোৰ হিচাপে তোমালোক সকলোৱে যৌৱন অৱস্থাৰ লগত জড়িত বহুতো নিষিদ্ধতা আৰু ভ্ৰান্তিৰ মুখামুখি হ'বলগীয়া হয় কিন্তু তোমালোক সকলোৱে সেয়া দূৰ কৰিব লাগিব যদি কোনো ছোৱালীয়ে 16 বছৰ বয়সত যৌৱন অৱস্থাত প্ৰৱেশ নকৰে তেন্তে ইয়াৰ অৰ্থ কেৱল এয়াই যে তাই নিজৰ গতিৰে যৌৱন প্ৰাপ্ত কৰিব আৰু তাতকৈ বেলেগ একো নহয় চোৱা কোমল এই ফুলবোৰৰ দৰে আমিও নিজৰ গতিত ফুলি উঠো আৰু ডাঙৰ হওঁ আমি সকলোৱে নিজৰ ভিতৰত কিছুমান বিশেষ গুণ ৰাখো যেনেকৈ ফুলে নিজৰ ভিতৰত সুগন্ধ ৰাখে গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সুন্দৰতা আমাৰ সকলোৰে ভিতৰত আছে তোমাৰ ভিতৰতো আছে ব'লা এখন ফটো তোলো এইটো আৱশ্যক যে যৌৱন অৱস্থাত যি পৰিৱৰ্তন আহে তাক স্বীকাৰ কৰিব লাগে আৰু সেইবোৰৰ সৈতে সহজ হ'ব লাগে নিজৰ লগৰীয়াৰ সৈতে সহানুভূতিপূৰ্ণ ব্যৱহাৰ কৰিব লাগে আৰু তেওঁলোকক চিন্তিত হ'লে বুজাব লাগে যদি আপোনাৰ সন্মুখত কোনো প্ৰত্যাহ্বান আহে তেন্তে আপুনি নিজৰ পৰিয়াল অধ্যাপক বন্ধুসকলৰ সৈতে খোলাকৈ কথা পাতক অথবা চৰকাৰী ক্লিনিকৰ পৰা কিশোৰ অৱস্থাৰ অনুকূল স্বাস্থ্য সেৱাসমূহ লাভ কৰক